আনুষ্ঠানিক মিত্রতাৰ পাছত যুটীয়া সংবাদ মেল পাতি ঐক্যবদ্ধ নির্বাচনী যুঁজৰ ঘোষণা করিলে অসম জাতীয় পরিষদ আৰু ৰাইজৰ দলে। লগতে স্পষ্টকৈ ৰাইজৰ দলে কলে কংগ্ৰেছৰ সৈতে কোনো কাৰণতে মিত্রতা নকৰে এজেপি আৰু ৰাইজৰ দলে। কোনো পধ্যেই কংগ্ৰেছৰ লগত ৰাইজৰ দলৰ কোনো ধৰণৰ বুজা পৰা প্ৰশ্ন নাই, যে বিজেপি যেনেকৈ এক সাম্প্ৰদায়িক শক্তি, এআইডিএফ একেদৰে সাম্প্ৰদায়িক শক্তি। ইতিমধ্যে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈও বাৰে বাৰে কৈ আহিছে কংগ্ৰেছ অথবা এআইডিএফৰে মিত্ৰতা অসম্ভৱ। ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আৰু সাম্প্ৰদায়িক ৰাজনৈতিক দল তেওঁলোক এটা ফ্ৰণ্টত থাকিব, এটা ব্লকত, তাৰ বিৰুদ্ধে জাতীয়তাবাদী শক্তিৰ ভোটৰ যুদ্ধ হ'ব। এজেপি হওক অথবা ৰাইজৰ দল, যিমানেই কংগ্ৰেছ এআইডিএফৰে মিত্ৰতা অসম্ভৱ বুলি কওক কৈ থাকক, কিন্তু নিৰ্বাচনৰ ফলাফলৰ পাছত এজেপি তথা ৰাইজৰ দল আমাৰ ওচৰলৈ আহিবলৈ বাধ্য হ'ব বুলি দাবী কৰিলে বদৰুদ্দিন আজমলে। ঠিক আছে, কিছুদিন পিছত যেতিয়া ৰিজাল্ট আহি যাব না, তেতিয়া আমাৰ প্ৰয়োজন হ'ব, তেতিয়া আমি সাম্প্ৰদায়িক নাথাকিম, সব আমাৰ ওচৰত আহিব। ভাৰতীয় জনতা পাৰ্টীক উৎখাত কৰিবলৈ সকলো দল একেলগ হৈছে, কিন্তু কেৱল এজেপি আৰু ৰাইজৰ দলহে নাই মহাজোঁট বন্ধনত। কংগ্ৰেছে বাৰে বাৰে আগবঢ়াই থকা মিত্ৰতাৰ প্ৰস্তাৱক নস্যাত কৰিছে দুয়োটা দলে। এতিয়া বিচাৰ ৰাইজে কৰিব, মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ। আৰু বিজেপিক উৎখাত কৰিবলৈ হ'লে আমি সকলো একেলগ হ'ব লাগে। এতিয়া তেওঁলোক দুটা পাৰ্টি, বাকীবিলাক সব আমি একেলগ হৈছোঁ, তেওঁলোক দুটা পাৰ্টি একেলগ হোৱা নাই, সেইটো তেওঁলোকৰ কথা, সময়ত অসমৰ ৰাইজে সেইটো বিচাৰ কৰিব। মই আজি ইপিনে মহাজোঁট বন্ধনৰ অংশীদাৰ চি পি আইৰ মতেও এজেপি আৰু ৰাইজৰ দলে অকলে কেতিয়াও উৎখাত কৰিব নোৱাৰে ভাৰতীয় জনতা পাৰ্টীক। যদি মহাজোঁট বন্ধন আৰু আঞ্চলিক মৰ্চাৰ মাজত হোৱা বিভাজনে বিজেপিক পুনৰ শাসনলৈ আনে, তেনেহ'লে সেয়া হ'ব ডাঙৰ ভুল। পুনৰবাৰ স্পষ্ট মন্তব্য চি পি আইৰ ৰাজ্যিক সম্পাদক মুনীন মহন্তৰ। কওকচোন, আঞ্চলিকতাবাদী দলৰ মৰ্চাটোৱে অসমত বিজেপিক ক্ষমতাৰ পৰা অপসাৰণ কৰিব পাৰিবনে? যদি বিজেপিয়ে আমাৰ মাজত বিভাজনৰ কাৰণে আকৌ বিজেপি ক্ষমতাত আহে, তেতিয়াহ'লে কিন্তু অসমৰ ৰাইজে কাকো ক্ষমা নকৰিব। ইপিনে এজেপি আৰু ৰাইজৰ দলে এইবাৰ দিছপুৰ দখল কৰিব বুলি বাৰে বাৰে দাবী কৰি আহিছে। এই সন্দৰ্ভত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ মন্তব্য, এজেপি আৰু ৰাইজৰ দলে বিজেপিৰ এটাও ভোট ইফাল সিফাল কৰিব নোৱাৰে। যে আমাতকৈ জাতীয়তাবাদী কোনো হ'ব নোৱাৰে। এজেপি আৰু যে এতিয়া ৰাইজৰ দল লগ হৈছে, কি হৈছে এইটো? আমাৰ এটাও ভোট ক্ষতি নহয়, এটাও ভোট ক্ষতি নহয়, কোনো বুথতে নাজানে। একেদৰে বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াৰো মন্তব্য, এজেপি আৰু ৰাইজৰ দলে বিজেপিৰ পানী ঘোলা কৰিবলৈ বিচাৰিছে যদিও সেয়া কেতিয়াও সফল নহয়। লুৰিণজ্যোতি গগৈয়ে হওক, অখিল গগৈয়ে হওক, বা সাংসদ ভূঞা ডাঙৰীয়াই হওক, তেওঁলোকে এটা পানী ঘোলা কৰাৰ নিচিনা কাম এটা কৰি আছে, যে ঘোলা পানীত মাছ মাৰিব পাৰিব বুলি তেওঁলোকে বিশ্বাস ৰাখিছে। কিন্তু আমি বিশ্বাস ৰাখোঁ, আমাৰ অসমৰ নদ নদীৰ পানী ইমান ফটফটীয়া হৈছে, গতিকে তাকাৰ পানী তেওঁলোকে ঘোলা কৰিব নোৱাৰে। এতিয়া অসম জাতীয় পৰিষদ বা ৰাইজৰ দল, এওঁলোকতো আৰু এতিয়া ভূমিষ্ঠ হৈছে মাত্ৰ, এওঁলোকৰ প্ৰসৱ বেদনাই এতিয়ালৈকে যোৱা নাই। গতিকে প্ৰসৱ বেদনাবিলাক যাওক, ল'ৰা ছোৱালীৰ মাত ফুটোতেই বহু সময় লাগে, 3-4 বছৰতো মাত ফুটোতেই লাগে। গতিকে এতিয়া আৰু কেৱল ষ্টুডিঅ'ত বা ক'ৰবাত এখন মিটিঙত উদাত্ত কণ্ঠেৰে নিৰ্বাচন জিকিব নোৱাৰে। এজেপি আৰু ৰাইজৰ দলে ঐক্যবদ্ধভাৱে নিৰ্বাচনী যুঁজ দিয়াৰ কথা ঘোষণা কৰাৰ পাছত অগপ সভাপতি অতুল বৰাৰ প্ৰতিক্ৰিয়া, কোনো আঞ্চলিক দলে দুৰ্বল কৰিব নোৱাৰে ৰাইজৰ তেজেৰে গঢ় দিয়া অসম গণ পৰিষদক। যিহেতু ৰাইজেই গঢ় দিছিল অসম গণ পৰিষদ দল, ৰাইজৰ তেজেৰে গঢ়া দল অসমৰ মাটিত, অসম গণ পৰিষদে আঞ্চলিকতাবাদৰ স্তম্ভ, ইয়াক কোনেও দুৰ্বল আজি কৰিব নোৱাৰে, কাৰণ সবল হৈছে, অভূতপূৰ্ব সঁহাৰি লাভ কৰিছোঁ। আৰু 4 মাহৰ পিছত ৰাইজে সকলো দেখিব। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।